শিশু বিদ্যা নিকেতন বুলি ক'লেই আধ্যাত্মিকতা আৰু সংস্কাৰমুখী শিক্ষাৰ কথাটো আহে, আৰু তেনেকুৱা ধৰণৰ আশাৰে আমি আমাৰ সন্তানসমূহক এই শংকৰদেৱ শিশু বিদ্যা নিকেতনলৈ আগবঢ়াই আনিছিলোঁ। এইবছৰ অসম শিশু শিক্ষা সমিতিৰ উদ্যোগত এটা নতুন প্ৰচেষ্টা লৈছে ককাইতা দিৱস, এটা সুন্দৰ অনুষ্ঠান অভিভূত হ'লোঁ। অনুষ্ঠানটোত সহযোগ কৰিবলৈ পাই এটা সুন্দৰ পৰিৱেশৰ মাজত আধ্যাত্মিকতা আৰু সংস্কাৰমুখী শিক্ষাৰ এটা প্ৰচেষ্টা, এই প্ৰচেষ্টা নথৈ শলাগনীয়, আৰু এইবাবেই আমি শংকৰদেৱ শিশু বিদ্যা নিকেতনলৈ আমাৰ সন্তানসমূহক আগবঢ়াই আনিছোঁ। আৰু আমি আশাবাদী যে ভৱিষ্যত দিনত তেওঁলোক সংস্কাৰমুখী শিক্ষাৰে একো একোজন সুনাগৰিক হিচাপে নিজকে প্ৰতিষ্ঠা কৰিব পাৰিব। প্ৰত্যেক এই বিদ্যা নিকেতনত শিক্ষা লাভ কৰা প্ৰত্যেকজন শিশুৰে এটা সুন্দৰ ভৱিষ্যতৰ দিশে আগবাঢ়ি যাব। আৰু আজিৰ এইটো যি এটা নান্দনিক পৰিৱেশৰ মাজলৈ আমাক আগবঢ়াই আনিলে, তাৰ বাবে আমি শংকৰদেৱ শিশু বিদ্যা নিকেতন তথা অসম শিশু শিক্ষা সমিতিলৈ ধন্যবাদ, শলাগ আৰু কৃতজ্ঞতা জনাইছোঁ। ধন্যবাদ। শিশু বিদ্যা নিকেতন বুলি ক'লেই আধ্যাত্মিকতা আৰু সংস্কাৰমুখী শিক্ষাৰ কথাটো আহে, আৰু তেনেকুৱা ধৰণৰ আশাৰে আমি আমাৰ সন্তানসমূহক এই শংকৰদেৱ শিশু বিদ্যা নিকেতনলৈ আগবঢ়াই আনিছিলোঁ। এইবছৰ অসম শিশু শিক্ষা সমিতিৰ উদ্যোগত এটা নতুন প্ৰচেষ্টা লৈছে ককাইতা দিৱস, এটা সুন্দৰ অনুষ্ঠান অভিভূত হ'লোঁ। অনুষ্ঠানটোত সহযোগ কৰিবলৈ পাই এটা সুন্দৰ পৰিৱেশৰ মাজত আধ্যাত্মিকতা আৰু সংস্কাৰমুখী শিক্ষাৰ এটা প্ৰচেষ্টা, এই প্ৰচেষ্টা নথৈ শলাগনীয়, আৰু এইবাবেই আমি শংকৰদেৱ শিশু বিদ্যা নিকেতনলৈ আমাৰ সন্তানসমূহক আগবঢ়াই আনিছোঁ। আৰু আমি আশাবাদী যে ভৱিষ্যত দিনত তেওঁলোক সংস্কাৰমুখী শিক্ষাৰে একো একোজন সুনাগৰিক হিচাপে নিজকে প্ৰতিষ্ঠা কৰিব পাৰিব। প্ৰত্যেক এই বিদ্যা নিকেতনত শিক্ষা লাভ কৰা প্ৰত্যেকজন শিশুৰে এটা সুন্দৰ ভৱিষ্যতৰ দিশে আগবাঢ়ি যাব। আৰু আজিৰ এইটো যি এটা নান্দনিক পৰিৱেশৰ মাজলৈ আমাক আগবঢ়াই আনিলে, তাৰ বাবে আমি শংকৰদেৱ শিশু বিদ্যা নিকেতন তথা অসম শিশু শিক্ষা সমিতিলৈ ধন্যবাদ, শলাগ আৰু কৃতজ্ঞতা জনাইছোঁ। ধন্যবাদ।